NRC unnita koronere bah bah loise sarkare. Kintu 5 mahe dormohanai NRC kormosarir. Goalparar NRC kendor kormosarir kormobirutire protibad. Durga puja palahi hokolu biyosto pujar bazarot. Biyotikrom Goalpara NRC kendor kormosari hokol. Teolukor bhabe puja nai. দুর্গা পূজা তো আৰু নহব বুলি ভাবিছো আৰু আমাৰ আমাৰ কাৰণে দুর্গা পূজা নাই বুলিয়ে ভাবিব লাগিব কর্মবিৰতি পালন কৰিছে গোৱালপাৰাৰ এনআৰচি কেন্দ্ৰৰ কৰ্মচাৰীয়ে 5 মাহে দৰমহা নোপোৱাৰ প্ৰতিবাদ গোৱালপাৰাৰ এনআৰচি কেন্দ্ৰৰ কৰ্মচাৰীৰ আবেদন নিবেদন বহু কৰিছে পিছে কাণহাৰ নাই উৰ্ধতন কৰ্তৃপক্ষৰ আজি 5 মাহ হৈ গল দৰমহা হমু এতিয়া লৈকে আমি পোৱা নাই আমাৰ সকলো যিখিনি অপারেটৰ আছে 5 মাহ হৈ গল দৰমহাখিনি পোৱা নাই আৰু তাৰ লগত আমাৰ যিখিনি নাচকিদাৰ আছে এনএছকে কেন্দ্ৰ হমুৰ তেওঁলোকৰ 8 মাহ হৈ গল আজি দৰমহা নাই আৰু তাৰ ওপৰি আমি যিখিনি সিআরসিৰ অপারেটৰ আছো আমাৰ এটা নিৰ্ধাৰিত টিএ থাকে আৰু হে টিএ হমু আজি 5 মাহ হৈ গল পোৱা নাই 4 মাহে জেনে তেনে চলিলে পূজাত বৰকৈ আশা কৰিছিল অন্ততঃ কষ্টৰ পয়সা কেইটা পাব কিন্তু পূজা আহি গাতে উঠাৰ পিছতো দৰমহাৰ কোনো উনখান নহোৱাত হতাহত ভুগিছে এনআৰচিৰ কৰ্মচাৰীসকল পালন কৰিছে কৰ্মবিৰতি তো 5 মাহ চলি আছে ৰানি 5 মাহ ধৰি আমাৰ স্যালাৰি নাই আমিতো বাকী একো খোজা নাই আমি যেখিনি তাৰ মানে কাম কৰিছো এটো আমি মজুৰিটো খুজিছো আমাৰ স্যালাৰিও হিমান নহয় কিন্তু আমাক এখিনি মান্থলি হলে আমাৰ সুবিধা হয় আমাৰ ঘৰৰ বহুত চলাৰ অসুবিধা হৈছে কেৱল এইবাৰই নহয় দৰমহাৰ ক্ষেত্ৰত সদায় এনেই হয় নাই না আগৰ পৰাই এটো প্ৰবলেম প্ৰত্যেক বছৰ তাৰ মানে প্ৰবলেমটো আছে মানে আমি প্ৰত্যেক মাহতে তাৰ মানে স্যালাৰিটো পোৱাতে এনেকুৱা হয় মোটামুটি আপোনাৰ 20 দিন 25 দিন গুচি যায় ইবাৰ আৰু তাৰ মানে এনেকুৱা হৈ গ'ল ইবাৰ আৰু নেদু বুলিয়ে ভাবিলে নে কিবা এনআৰচি উন্নীতকৰণৰে বাহ বাহ লৈছে চৰকাৰে এনআৰচি উন্নীতকৰণৰ নামতে কোটি কোটি টকা মুকলাই দিছে কেন্দ্ৰীয় চৰকাৰে কিন্তু এনআৰচি উন্নীতকৰণত হাতে কামে লগা এইসকল কৰ্মচাৰী বঞ্চিত হৈছে সময়মতে দৰমহা কেইটা পোৱাৰ পৰাও কিন্তু দৰমহা নাপালে ক্ষান্ত নহয় এনআৰচিৰ কৰ্মচাৰীসকল দুৰ্গা পূজাৰ পূৰ্বে দৰমহা নাপালে পূজাৰ পিছতো কৰ্মবিৰতি পালন কৰি যাব তেওঁলোকে দুৰ্গা পূজাৰ আগত আমাৰ সকলো যিখিনি পাবলগীয়া ধনখিনি মুকলাই দিলে ভাল হয় আৰু নহলে আমি পূজাৰ ঠিক পিছে পিছে আমি অনিৰ্দিষ্টকাললৈ ষ্ট্ৰাইক কৰিবৰ কাৰণে আমি বাধ্য হ'ম তেতিয়া আৰু সেইটোৰ কাৰণে দায়ী হায়াৰ অথৰিটিজ বা চৰকাৰ হ'ব গোৱালপাৰাৰ পৰা ৰিংকু দাস নিউজ 18 অসম নৰ্থ ইষ্ট